নমস্কাৰ, আজিৰ দিনটোত আমি আপোনালোকলৈ লৈ আহিছোঁ কঁঠালৰ পিটিকা ভাজি। কঁঠাল পাবলৈ এতিয়া পোৱা যায় একচুৱেলি, আৰু আমাৰ ইয়াত পাবলৈ অকণমান টান হৈছে। আজি সেইকাৰণে আপোনালোকলৈ লৈ আহিছোঁ কঁঠালৰ আউনীআটী ৰেচিপি। আগতে মই বনাইছিলোঁ গ্ৰেভি বনাই, এতিয়া আজি অকণমান বেলেগ ধৰণে বনাইছোঁ। দেখিছে, দেখিবলৈও কিমান ধুনীয়া লাগিছে আৰু খাবলৈও খুবেই সোৱাদ হৈছিল। তেন্তে বলক চাওঁ কেনেকৈ বনালোঁ। প্ৰথমতে কঁঠাল এটি লৈ লৈছোঁ আৰু ইয়াক ধুই ল'ম ভালদৰে। ধুই তাৰপিছত ইয়াক কাটিব লাগিব, তে আঠা যাতে হাতত নালাগে সেইকাৰণে হাতত আৰু কটাৰীত মিঠাতেল লগাই লৈছোঁ আৰু এনেকৈ সৰু সৰু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। এতিয়া ভিতৰত যে গুটি হৈ গৈছে সেইকাৰণে গুটিৰ পিছফালে এনেকুৱা এটা ডাঠ অংশ পোৱা যায়, সেই ডাঠ অংশখিনি পেলাই দিছোঁ আৰু গুটিবিলাক লৈ লৈছোঁ, উলিয়াই লৈছোঁ। আৰু ঠিক তেনেকৈ মই সকলোবোৰ কঁঠালৰ পৰা ওলাই লৈছোঁ, গুটিৰ পিছফালে থকা ডাঠটি অংশখিনি পেলাই দিছোঁ। এয়া দেখিছে আপোনালোকে ভিডিঅ'টোত দেখুওৱা ধৰণে মই কৰি লৈছোঁ। আৰু গোটেইবোৰ কঁঠাল তেনেকৈ মই এনেকৈ গুটিৰ পিছফালে থকা অংশখিনি পেলাই দিছোঁ আৰু মই সৰু সৰু টুকুৰা কৰি লৈছোঁ আৰু ইয়াক কুকাৰত সিদ্ধ কৰি ল'ম বইল কৰিবলৈ। আৰু লগতে মই টেমাটো তিনিটা লৈছোঁ, মানে বিলাহী তিনিটা লৈছোঁ, ইয়াক সৰু সৰু টুকুৰা কৰি কাটি ল'ম। মই কুকাৰত বইলৰ কাৰণে দি দিছোঁ, এতিয়া বইল কৰি ল'ম আৰু পানী অকণমান কমাই দিছোঁ। আৰু ইয়াৰ বইল হৈ থাকোঁতে মই আপোনালোকক মচলাখিনি দেখুৱাম কি কি লৈছোঁ। প্ৰথমতে জালুক লৈছোঁ 6-7টামান আৰু ৰঙা জালুক লৈছোঁ, চৰি জালুক নহয় জলকীয়া লৈছোঁ আৰু লগতে আদা লৈছোঁ কেইটুকুৰামান। আৰু এতিয়া মচলাখিনি, এয়া হ'ল মিঠা জিৰা এচামুচমান হ'ব, লগতে মই এনেই নৰ্মেল যিটো জিৰা থাকে সেইটো কামিন চিপ্ছ লৈ লৈছোঁ। আৰু এইবিলাকক ভাজি কৰিম, 2 চামুচ লৈছোঁ জিৰা আৰু জালুক লৈছোঁ কেইটামান, ভাজি কৰি খুন্দাত খুন্দি ল'ম। আৰু এয়া হ'ল জলকীয়া, শুকান জলকীয়া 2টা লৈছোঁ আৰু এইটো ধনিয়াৰ বীজ লৈছোঁ। এয়া হ'ল গৰম মচলাৰ কাৰণে লং আৰু ডালচেনি, এইটো অৱশ্যে এক্সট্ৰাকৈ কৰিম আৰু বাকীবোৰ মচলা একেলগে খুন্দি ল'ম। এই 3টা মচলা একেলগে খুন্দি ল'ম। প্ৰথমতে ভাজিব লাগিব, কেৰাহীত অকণমান সুগন্ধ ওলোৱালৈকে ভাজিব লাগিব। ভাজি লৈছোঁ মই, তাৰপিছত খুন্দনিত খুন্দি ল'ম। ভাজি হৈ গৈছে, এতিয়া প্লেট এখনত লৈ লৈছোঁ, তাৰপিছত খুন্দি ল'ম, পানীত ভৰাই লৈছোঁ আৰু খুন্দি ল'ম। খুন্দা হৈ গৈছে, প্লেট এখনত ঢালি লৈছোঁ। এতিয়া মই আৰু তেজপাত লৈছোঁ 2টা আৰু জলকীয়া আৰু আদাখিনিও খুন্দি লৈছিলোঁ, লগতে টেমাটোখিনি বিলাহীখিনিও কাটি লৈছোঁ সৰু সৰু টুকুৰা কৰি, বেছি সৰু টুকুৰা কৰা নাই। এতিয়া কেৰাহী গৰম হোৱাৰ পিছত মই কেৰাহীত মিঠাতেল দি দিছোঁ, আপোনালোকে পৰিমাণ অনুযায়ী দিব। আৰু কঁঠালখিনি বইল হৈ গৈছে, সেইটো চাইছে পূৰা নৰম হৈ গৈছে, মই হেতা এখনেৰে চামুচ এখনেৰে তেনেকৈ কৰি চাইছোঁ যে বইল হৈ গৈছে পূৰা। তেলখিনি গৰম হৈ গৈছে, এতিয়া শুকান জলকীয়া দি দিছোঁ আৰু লগতে তেজপাতো দিছোঁ। আৰু এয়া মচলাখিনি, খুন্দি থোৱা মচলাখিনি দি দিলোঁ, অকণমান সময় এনেকৈ হেতাৰে লৰাই লৈছোঁ। আৰু এয়া যে খুন্দি থৈছিলোঁ জলকীয়া আৰু আদা, এয়াও লগতে দি দিলোঁ, অকণমান টাইম তেনেকৈ লৰাই থাকিব লাগিব। পিছতে এই বিলাহীখিনি যে কাটি থৈছিলোঁ সেইখিনিও দি দিছোঁ আৰু এয়া অকণমান টাইম 3-4 মিনিট তেনেকৈ লৰাই থাকিব লাগিব, কাৰণ গ্ৰেভি বনাম, কিন্তু গ্ৰেভিত এতিয়া নিমখ দি দিছোঁ, লগতে হালধিও দিছোঁ। নিমখ অকণমান বেছিকৈ দিম কাৰণ কঁঠালখিনিও দিম যে, আৰু জলকীয়া পাউডাৰো দি দিছোঁ, জলকীয়া পাউডাৰখিনিও দি দিছোঁ মই,
আৰু এনেকে লৰাই থাকিম কেই মিনিটমান, 4-5 মিনিটমান এনেকে লৰাই থাকিম। গ্ৰেভিখিনি হৈ যাব, কিন্তু চাব যাতে বিলাহীখিনি অকণমান এনেকেই দেখা পোৱা যাব লাগে। আৰু এতিয়া গ্ৰেভি বনি গ'ল আমাৰ, লগতে মই কঁঠালখিনি দি দিছোঁ, বইল কৰি থোৱা কঁঠালখিনি দি দিছোঁ আৰু ভালদৰে এনেকৈ লৰাই ল'ম যাতে গ্ৰেভিখিনি গোটেই কঁঠালত লাগি যায়। কাৰণ কঁঠালখিনি মই এক্সট্ৰাকৈ ভজা নাছিলোঁ, সেইকাৰণে এই মছলাখিনি যাতে গোটেইটো কঁঠালত লাগি যায় ভালদৰে আমি লৰাই থাকিব লাগিব। আপোনালোকে তেনেকৈ বনাই চাব কেনেকুৱা লাগে। তেনেকৈ লৰাই থাকিছোঁ আৰু দেখিছে যে মই হাতাৰে এনেকৈ চেপি চেপি কঁঠালখিনি ভাঙি দিছোঁ। কাৰণ এইটো আমি কৈছোঁৱেই যে কঁঠালৰ পিটিকা বুলি বা ভৰ্তা, সেইকাৰণে গোটেই মছলাৰ লগত মিক্স হোৱাৰ কাৰণে মই হেতাখনেৰে ভালদৰে তেনেকৈ কৰিছোঁ। আপোনালোকে গিলাচ এটা লৈও তেনেকৈ চেপি চেপি দিব পাৰে, মই হেতাৰেই কৰি দিছোঁ, হেতাখনেৰে মই এনেকৈ চেপি চেপি ভাঙি দিছোঁ গোটেই কঁঠালখিনি। আৰু তেনেকৈ ভালদৰে মই 4-5-10 মিনিটমান মই তেনেকৈ ৰাখি দিছিলোঁ আৰু হেতাৰে পূৰা সম্পূৰ্ণ ভাঙি লোৱাৰ পাছতহে মই ইয়াত গৰম মছলা এড কৰিম। লাষ্টত গৰম মছলাখিনি দি দিছোঁ, গৰম মছলাখিনি অকণমান পানীৰে মিক্স কৰি দিছিলোঁ। এয়া আমাৰ কঁঠালৰ ভাজি প্ৰায় তৈয়াৰ হৈ গ'ল, কাৰণে মই প্লেট এখনত লৈ লৈছোঁ। এয়া প্লেট এখনত ছাৰ্ভ কৰিছোঁ আৰু গাৰ্নিছ কৰি দিলোঁ ধনিয়া পাতেৰে। চাইছে কিমান ধুনীয়া হৈছে, খাবলৈ খুবেই সুস্বাদু হৈছে। আপোনালোকেও বনাই চাব আৰু আপোনালোকৰ মন্তব্য জনাব কেনেকৈ পালে ভিডিঅ'টো। দে যদি ভাল লাগে ভিডিঅ'টো তেনেহ'লে আপোনালোকে বনাব আৰু জনাব মোক। ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।